নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজি ভিডিঅ'। আৰু আজি ভিডিঅ'টো বহুত বহুত বহুতে ধুনীয়া হ'ব, কাৰণ আপোনালোকে যেতিয়ালৈকে মই মোৰ ভিডিঅ'টো নেদেখে তেতিয়ালৈকে বিশ্বাস নকৰিব। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ লওঁ যে এতিয়া বহাগ বিহু পাইছেহি, বহাগ বিহু কপৌফুল ফুলিছে। কিন্তু আপোনালোকে কেতিয়াবা কাগজৰ কপৌফুল দেখিছেনে? মানে কাগজৰ বুলি কওঁতে আপোনালোকে হয়তো চাগে ভাবিছে বহুতে কিনো কাগজৰ কপৌফুলৰ কথা কৈছে, কিন্তু আপোনালোকে যেতিয়ালৈকে কাগজৰ কপৌফুলটো নেদেখে তেতিয়ালৈকে মানে বিশ্বাস নকৰিব, ইমান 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 ধুনীয়া কাগজৰ কপৌফুল বনাইছে মোৰ মাহী ল'ৰা ভাইটিয়ে। গতিকে আপোনালোকক ভাবিছোঁ মই অকণমান শ্বেয়াৰ কৰোঁ সেই ভিডিঅ'টো, ভাইটিয়ে মোলৈ দি পঠিয়াইছে, আপোনালোকে চাই লওক তেতিয়াহ'লে ভিডিঅ'টো। আৰু যদিহে ভাল পায় তেতিয়াহ'লে কমেণ্ট এটা কৰি জনাবলৈ একদম নেপাহৰিব দেই। আৰু মই ভাবোঁ আপোনালোকে খুব বেছি ভাল পাব। বৰ্তমান হয়তো ভাবি আছে যে কিনো কথা কৈ আছে, ভাল লগা নাই, কিন্তু এতিয়া ভিডিঅ'টো চাওক। মই ভাইটিভাগৰ ফটোও লগাই দিম তাতে, আৰু কাগজৰ কপৌফুলটো কেনেদৰে বনাব লাগে সেইখিনিও আপোনালোকে শিকি লৈ নিজৰ ঘৰতে প্ৰস্তুত কৰিব পাৰিব। গতিকে ভিডিঅ'টো চাই থাকক শেষলৈকে। আৰু এইজনে হৈছে সেই ভাইটিজন যিজনে কপৌফুল বনাইছিলে। আৰু এজন আছে ভাইটিৰ লগত, দুইজনে লগে ভাগে কপৌফুল প্ৰস্তুত কৰি উলিয়াইছে। আৰু কপৌফুল বনাবৰ কাৰণে আপোনালোকক তাঁৰ লাগিব, আৰু সেয়া দেখিছেই পেপাৰ তাঁহ, আৰু এখন লাগিব কেঁচি, তাৰপাছতে লাগিব আপোনালোকক গ্ৰীণ টেপ এনেকুৱা এটা লাগিব, তাৰপাছত আৰু এটা বেজী লাগিব, আৰু এইখিনি হ'লেই হৈ যাব। তাৰপাছত এয়া পেপাৰ কাটি ল'ব, আপোনালোকে পেপাৰটো এনেকৈ কাটি ল'ব ধুনীয়াকৈ, আৰু পেপাৰটো 1.5 ইঞ্চি চাইজত এনেকৈ টুকুৰা টুকুৰ কৰি কাটি কাটি ল'ব। এতিয়া আপোনালোকে এইটো ধুনীয়াকৈ ৰোল কৰি ল'ব, ভালকৈ কৰিব যাতে দুইফালে সমান হৈ থাকে, আৰু মাজতে এনেকৈ চেপি দিব। আৰু এটা গ্ৰীণ টেপ, এই টেপটোৱে ধুনীয়াকৈ মেৰিয়াব, 2-3 বাৰ মেৰিয়াব আপোনালোকে, তেতিয়াহে ভাল হ'ব। আৰু এনেকৈ 2-3 পাক মেৰিয়াই দিয়া পাছত আপোনালোকে ছিঙি দিব লাগিব, এতিয়া একদম ধুনীয়া হৈ গ'ল। আৰু ফাইনেলি এইখিনি হৈ গ'ল। আৰু এপাহ কপৌফুল বনাবৰ কাৰণে প্ৰায় 150টা এনেকুৱা গুটি প্ৰয়োজন হয়। আৰু এটা বেজীয়েদি ধুনীয়াকৈ ফুটুৱাই ল'ব, তাৰপাছত এই তাঁৰডালেদি এনেকৈ ভৰাই দিব, ধুনীয়াকৈ এনেকৈ ভৰাই থাকিব। আৰু এয়া হৈছে ফাইনেলি, দেখিছেনে? আৰু আপুনি যদি কালাৰ নকৰে তেতিয়াহ'লে এইটো গেজেৰা নে কি কয় যে খোপাত মাৰে, তেনেকৈও মাৰিব পাৰিব, কালাৰ কৰি ল'লে কপৌফুল হৈ যাব। কিমান ধুনীয়া লাগিছে চাওক। আৰু ফাইনেলি এয়া হৈছে কপৌফুল পাহ, মানে এয়া কালাৰটো দি দিয়াৰ পিছত এনেকুৱা ধৰণৰ হৈছে, কিমান ধুনীয়া লাগিছে আপোনালোকে চাওকচোন। আপোনালোকে বাৰু ভাবিছিলেনে যে সেইটো বস্তুৱে গৈ এনেকুৱাকৈ ধুনীয়া এপাহ কপৌফুল হ'ব বুলি? আৰু এয়া চাওক কাগজৰ কপৌফুল কিমান ধুনীয়া। আপোনালোকে যদি আজি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে এটা লাইক কৰি দিব দেই, আৰু ছাবস্ক্ৰাইব কৰি দিব।